নমস্কাৰ প্ৰিয় বন্ধুসকল, আজি মই ৰেখাছ আছামিজ ৰেচিপি এণ্ড ব্লগলৈ লৈ আনিছোঁ। এয়া গাজৰ। গাজৰ চাৰিটা মই ধুনীয়াকৈ ধুই চফা কৰি লৈছোঁ আৰু পিহনাত পিচি লৈছোঁ। এয়া মোৰ 3 কাপ গাজৰ পিচা হৈ গৈছে। মই ইয়াত দেখুৱাইছোঁ ফুল 2 কাপত আৰু এটা পূৰা ফুল নহয়, অকণমান কম। আৰু লগতে মই লৈছোঁ চেনি, গাখীৰ এপোৱা আৰু ঘিউ 2 ইলাচি। এইকেইটা লৈ মই আজি লাডু বনাম। আহকচোন মই কেনেকৈ বনাইছোঁ গাজৰ লাডু। এয়া গেছত মই কেৰাহীটো পাতি দিছোঁ। কেৰাহীটো গৰম হৈছে। এতিয়া মই ঘিউ ডাঙৰ এখন চামুচেৰে 1 চামুচ ঘিউ দি দিছোঁ কেৰাহীত। আৰু মই গেছটো মিডিয়ামত ৰাখিছোঁ। ঘিউখিনি গৰম হৈছে আৰু গাজৰ 1 কাপ 1 কাপকৈ মই 1.5 কাপ গাজৰ দি দিছোঁ ঘিউত। গাজৰত থকা পানীখিনি যেতিয়ালৈকে শুকাই নাযায় তেতিয়ালৈকে মই লৰাই থাকিম। গাজৰৰ পানীখিনি শুকাই গৈছে আৰু মই গাখীৰখিনি ঢালি দিছোঁ গাজৰত। এতিয়া মই ইলাচি 2টাও দি দিলোঁ। ইলাচি 2টা দিছোঁ ধুনীয়া গোন্ধ আহিবলৈ। পিছত মই যেতিয়া লাডু বনাম তেতিয়া বাকলিকেইটা এৰুৱাই পেলাই দিম, গাজৰৰ পৰা উলিয়াই পেলাই দিম। এয়া মই এতিয়া চেনিখিনি দি দিছোঁ। চেনি মই 1/2 কাপতকৈ অকণমান বেছি দিছোঁ। বেছি মিঠা হ'লে খাবলৈ ভাল নালাগে, সেই গতিকে অলপ চেনি কমাই দিলোঁ। আপোনালোকে যদি বেছি মিঠা খায় তেতিয়াহ'লে চেনি 1 কাপ পূৰা দি দিব। এতিয়া মই লৰাই ঢাকনখন মাৰি দিছোঁ। গেছটো অকণমান কমাই থৈছোঁ। গাজৰখিনি সিজিবলৈ দিছোঁ। লৰাই পেলাই চাইছোঁ ঢাকনখন খুলি গাখীৰখিনি শুকাই যোৱা নাই। আকৌ এবাৰ ঢাকনখন মাৰি গেছটো কমাই থ'লোঁ। আকৌ খুলি চালোঁ অকণমান পিছত, 4 মিনিটমানৰ পিছত আকৌ এবাৰ খুলি চালোঁ। অলপ কমিছে গাখীৰ পৰিমাণটো, শুকান হ'বলৈ ধৰিছে। লাহে লাহে মই লৰাই থাকিলোঁ। এয়া শুকাই গৈছে, গাখীৰখিনি আৰু টান হৈছে। খুব ধুনীয়া হয় খাবলৈ। আপোনালোকে বনাই খাবচোন, সৰু ল'ৰা ছোৱালীও খাবলৈ ভাল পাব এনেকৈ বনাই দিলে। এয়া লাডু বনাবলৈ হৈছে আৰু মই নমাই দিছোঁ কাঁহী এখনত। যেতিয়া মই লাডুখিনি বনাইছোঁ তেতিয়া পাউডাৰ গাখীৰ লৈ লৈছোঁ বাতি এটাতে। 4-5 চামুচমান মই লৈ লৈছোঁ আৰু এইধৰণে চামুচ এখনেৰে সানি সানি দিছোঁ। সানি পেলাই লাডুখিনি বনাই লৈছোঁ। এয়া
মই লাডু বনাই পেলাই আপোনালোকক দেখুৱাই দিছোঁ। খুব ধুনীয়া হৈছে লাডুখিনি খাবলৈ। আপোনালোকেও বনাব আৰু ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।